নমস্কাৰ, বিজনেছ নৰ্থ ইষ্টলৈ স্বাগতম জনাইছো। পাঁচ হাজাৰ কোটি টকা ৰাজহ সংগ্ৰহৰ লক্ষ্যৰে সুৰা বিক্ৰীৰ ক্ষেত্ৰত নতুন সিদ্ধান্ত আবকাৰী বিভাগৰ। সুৰৰ বিক্ৰী বৃদ্ধি কৰিবলৈ বাৰসমূহক আনুষ্ঠানিক নিৰ্দেশ দিছে আবকাৰী বিভাগে। গুৱাহাটী মহানগৰীত প্ৰতিখন সুৰা বিপণীয়ে মাহত বিক্ৰী কৰিব লাগিব 5,135 লিটাৰ সুৰা। শুনিলে আচৰিত যেন লাগিলেও অসমত এতিয়া সুৰা পায়ে ভৰাব লাগিব ৰাজ্যৰ ৰাজকোষ, কিয়নো আবকাৰী বিভাগে এতিয়া বাৰ্ষিক 5,000 কোটি টকা ৰাজহৰ আশাত সুৰাৰ বিক্ৰী বৃদ্ধিৰ বাবে পৰিকল্পনা কৰিছে। জিলাই জিলাই প্ৰতিখন ৱাইন শ্বপ আৰু বাৰক বিলাসী সুৰা, বিয়েৰ আৰু দেশীয় সুৰা বিক্ৰীৰ টাৰ্গেট বাতি দি নিৰ্দেশনা জাৰি কৰিছে। বিগত 4 মে'ত আবকাৰী বিভাগৰ পৰ্যালোচনা সভাত সুৰাৰ দাম বৃদ্ধিক লৈ আলোচনা কৰা হয়। গুৱাহাটীৰ প্ৰতি মাহত 5,135 লিটাৰ, কামৰূপত 12,957 লিটাৰ, কৰিমগঞ্জত 8,470 লিটাৰ, যোৰহাটত 9,587 লিটাৰ, নগাঁৱত 6,650 লিটাৰ সুৰা বিক্ৰীৰ টাৰ্গেট দিয়া হৈছে। আনহাতে কিছুদিনৰ পূৰ্বে সুৰাৰ বিক্ৰী 30% বৃদ্ধি কৰা হয়, অৰ্থাৎ প্ৰথমে দাম বৃদ্ধি আৰু তাৰ পিছতেই বিক্ৰীৰ পৰিমাণ বৃদ্ধি কৰা হৈছে। ইতিমধ্যে সুৰাৰ মূল্য বৃদ্ধিৰ বাবে কিছু পৰিমাণে সুৰা বিপণীসমূহত হ্ৰাস পাইছে গ্ৰাহকৰ সংখ্যা। ইফালে যান বাহন আৰক্ষীয়ে সুৰাপায়ীসকলক নাকি লগাবৰ বাবে বিভিন্ন ধৰণৰ ব্যৱস্থা অৱলম্বন কৰি থকাৰ সময়তে আবকাৰী বিভাগৰ এই হঠকাৰী সিদ্ধান্তই চকু কপালত তুলিছে সাধাৰণ জনতাৰ। আবকাৰী বিভাগ তথা চৰকাৰে সিদ্ধান্ত লৈছে যে আগন্তুক 2024-25 বৰ্ষত 145,07,008 বিদেশী সুৰা বিক্ৰীৰ টাৰ্গেট বাতি দিছে সুৰাৰ বিপণীসমূহক। কিন্তু বিজনেছ নৰ্থ ইষ্টে গুৱাহাটীত কৰা এক গ্ৰাউণ্ড জিৰ' ৰিপৰ্টত দেখা গৈছিল যে এতিয়াও কিন্তু এই নিৰ্দেশনা মনা নাই সুৰা বিপণীসমূহে। বহুকেইখন সুৰা বিপণীৰ মালিকে মন্তব্য কৰিছে যে আমি এতিয়ালৈকে আবকাৰী বিভাগৰ পৰা কোনো ধৰণৰ জাননী পোৱা নাই, আৰু যদি আমি এই জাননীসমূহ মানি ল'বলগীয়া হয় তেন্তে আমাৰ বহু অসুবিধা হ'ব বুলি তেওঁলোকে মন্তব্য কৰে। পৰৱৰ্তী বাতৰি। 1.6 কোটি টকা বাজেটেৰে উচ্ছন্ন ভূমি উদ্যানলৈ ৰূপান্তৰিত কৰিছে NF ৰেলৱে। উত্তৰ পূব সীমান্ত ৰেলৱে পৰিৱেশ সুৰক্ষাৰ সংকল্পৰ লগত খাপ খুৱাই গুৱাহাটীৰ এখন উচ্ছন্ন ভূমি এখন সুন্দৰ উদ্যানলৈ ৰূপান্তৰিত কৰিছে বুলি বিষয়াসকলে জানিবলৈ দিয়ে। শিৰিষাৰ ৰেল উদ্যান নামেৰে নামাকৰণ কৰা উদ্যানখনক মালিগাঁওৰ স্থানীয় অঞ্চলৰ ৰেলৱেৰ নিজা বিজি কলনীত উন্নীত কৰা হৈছে। নৱনিৰ্মিত শিৰিষাৰ ৰেল উদ্যান পূৰ্বতে উচ্ছন্ন ভূমি আছিল, কিন্তু পানী জমা হোৱা আৰু জাবৰ পেলোৱাৰ বাবে ঠাই নাপায় ঠাইখন পৰিত্যক্ত হৈ পৰিছিল আৰু সমাজ আৰু ওচৰৰ বাসিন্দাসকলৰ বাবে অস্বাস্থ্যকৰ হৈ পৰিছিল বুলি বিষয়াসকলে জানিবলৈ দিয়ে। এই প্ৰকল্প উন্নয়নৰ বাবে প্ৰায় 1.6 কোটি টকা ব্যয় কৰা হৈছে বুলি NF ৰেলৱেৰ এগৰাকী জ্যেষ্ঠ বিষয়াই বিজনেছ নৰ্থ ইষ্টক অৱগত কৰে। বিষয়াগৰাকীয়ে আৰু কয় যে নিৰ্মাণৰ কামত প্ৰায় 120 দিন সময় লাগিছিল। NF ৰেলৱেৰ এক প্ৰেছ নোটত এই উদ্যানখনক পৰিৱেশ সুৰক্ষাৰ ভৱিষ্যৎ প্ৰজন্মৰ বাবে সংৰক্ষণৰ পদক্ষেপ বুলিও অভিহিত কৰা হৈছে। প্ৰায় 50 বৰ্গ কিলোমিটাৰ অঞ্চল সামৰি লোৱা এই উদ্যানখনত সকলো বয়সৰ লোকৰ বাবে খোজকঢ়া আৰু দৌৰাৰ ট্ৰেকৰ দৰে আধুনিক সুবিধাও আছে। আগবাঢ়িছে পৰৱৰ্তী বাতৰিলৈ। কোকৰাঝাৰ জিলাৰ অৰ্থনৈতিক পৰিৱেশৰ আভাস দিছে BTC-ৰ প্ৰধান সম্পাদকে। বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল চমুকৈ BTC-ৰ মুখ্য কাৰ্যালয় আৰু অৰ্থনৈতিক মুখ্য কেন্দ্ৰ কোকৰাঝাৰ অসমৰ একক বৃহত্তম জনজাতীয় সম্প্ৰদায় বড়োসকলৰ বাবে এক গুৰুত্বপূৰ্ণ চহৰ। বিজনেছ নৰ্থ ইষ্টে শেহতীয়াকৈ প্ৰধান সম্পাদক আকাশদ্বীপৰ সৈতে এক যোগাযোগ কৰে। আকাশদ্বীপে মন্তব্য কৰে যে কোকৰাঝাৰত কৃষি, ক্ষুদ্ৰ উদ্যোগ আৰু বাণিজ্যৰ সৈতে মিশ্ৰিত অৰ্থনীতি ব্যৱস্থা আছে। ভাৰতৰ আন বহু খিলঞ্জীয়া জনগোষ্ঠীৰ দৰে বড়ো জনগোষ্ঠীয় ভূমি বিচ্ছিন্নতা, পৰ্যাপ্ত আন্তঃগাঁথনি অভাৱ, শিক্ষা আৰু স্বাস্থ্যৰ সীমিত সুবিধা আদি প্ৰত্যাহাৰৰ সন্মুখীন হৈছে। কিন্তু বিভিন্ন উন্নয়নমূলক কাৰ্যসূচী আৰু পদক্ষেপৰ জৰিয়তে বড়ো জনগোষ্ঠীৰ আৰ্থসামাজিক অৱস্থা উন্নত কৰাৰ বাবে চৰকাৰী আৰু বেচৰকাৰী উভয় সংগঠনৰ প্ৰচেষ্টা হাতত লোৱা হৈছে। কোকৰাঝাৰৰ বড়োসকল মূলতঃ কৃষক, ধান আৰু উদ্ভিদ প্ৰধান। পশুপালন, ছেৰিকালচাৰ, হস্ততাঁত আৰু বস্ত্ৰশিল্পৰ দৰে পৰম্পৰাগত পদ্ধতিসমূহ বৃদ্ধিৰ জৰিয়তেও তেওঁলোকে নিজৰ অৰ্থনৈতিক কাৰ্যকলাপৰ বৈচিত্ৰতা বৃদ্ধি কৰিবলৈ আৰম্ভ কৰিছে বুলি তেওঁ মন্তব্য কৰে। ইয়াৰ লগে লগে আজি বাতৰিৰ পৰা মই দৰ্শনা বৰাই বিদায় লৈছোঁ। পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকিব বিজনেছ নৰ্থ ইষ্ট।